আশা কৰো আপোনাৰ সকলো ঠিকে আছে আজি অলপ ওলাই আহিলো ৰাতিপুৱালৈকেতো বতৰটো ভালেই আছিলে ৰ'দ দি আছিলে কিন্তু এতিয়া আকৌ পুৰা মেঘ আহি গ'ল ইয়াত এনেই ঠাণ্ডা তো ৰ'দ দি থকাই ভাল ভাবিছিলোঁ যে অকণমান ওলাই গ'লে ভাল লাগিব আজি কিন্তু এতিয়া অকণমান ওলাই আহি দেখিলোঁ আকৌ এগেইন মেঘ আহি গ'ল পুৰা যিয়ে হওক আজি উইকেণ্ড শনিবাৰ তো সেইকাৰণে ভাবিলোঁ অকণমান ফুৰি আহোঁ তো বেচিকেলি আমি ভাবিছোঁ যে এতিয়া আমি নেশ্যনেল আৰ্ট গেলাৰী যিটো আছে মেলবৰ্ণ চি বি ডিত চি বি ডি মানে যিটো চেণ্ট্ৰেল বিজনেছ ডিষ্ট্ৰিক্ট বুলি কয় মেলবৰ্ণৰ মানে মেইন যিটো এৰিয়া হয় তো সেই এৰিয়াটোত যাম বুলি ভাবিছোঁ তাত আপোনাৰ নেশ্যনেল আৰ্ট গেলাৰীটো আছে তো যিটো আজিলৈকে চোৱা হোৱা নাই তো তাকে চাম বুলি ভাবিছোঁ আৰু ভাবিলোঁ যে মোবাইলটোতো হাতত আছে গতিকে একেলগে অকণমান ভিডিঅ' বনাই দিওঁ তো চেষ্টা কৰোঁ কি হয় চাওঁ ঠিক আছে আপোনালোকে ভিডিঅ'টো এনজয় কৰক তো আমি এতিয়া ট্ৰেম ষ্টেচনলৈকে আহিছোঁ যিহেতু আমাৰ নিজা গাড়ী নাই গতিকে আমি ট্ৰেম বাছ এইবিলাকতে যাব লাগিব তো মই য'ত আছোঁ এতিয়া ইয়াৰ পৰা মেলবৰ্ণ চি বি ডি মানে মেলবৰ্ণ চিটি এৰাউণ্ড 15 কিলোমিটাৰ হ'ব তো আমি এতিয়া ট্ৰেমত যাম তো ট্ৰেম আহি আছে সেইখন ট্ৰেম আৰু এইটো হ'ল ইয়াতে চিমেট্ৰি এইটো এটা বহুত ডাঙৰ চিমেট্ৰি হয় ইয়াতে তো ট্ৰেম আহি আছে Thank you.